নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ চ' আজিৰ ভিডিঅ'ত আলোচনা কৰিম আছাম জিকে আছাম হিষ্ট্ৰীৰ পাৰ্ট থাৰ্টিন নম্বৰ ভিডিঅ'টো আলোচনা কৰিম ছ' আপোনালোকে যদি আগৰকেইটা ভিডিঅ' চোৱা নাই তেতিয়াহ'লে চাই ল'ব পাৰিব আপোনালোকে চেনেলৰ লিংকত গৈয়ো চাব পাৰিব নহ'লে আপোনালোকে মই ডেছক্ৰিপশ্যনত লিংকটো দি থৈছোঁ আপোনালোকে তাত গৈও চাব পাৰিব চ' আজি টু হাণ্ড্ৰেড ফ'ৰ্টি ওৱান নাম্বাৰ কুৱেশ্যনৰ পৰা আৰম্ভ কৰিম টু হাণ্ড্ৰেড ফৰ্টিলৈকে মই দি থোৱা আছে চ' আপোনালোকে যদি চোৱা নাই ভিডিঅ'কেইটা চাই ল'ব প্ৰথম কুৱেশ্যনটোত আছে আহোমৰ মুদ্ৰা আকৃতি কেনেকুৱা আছিল অপশ্যনবিলাক চাওক এবাৰ ইয়াৰ শুদ্ধতৰ হৈছে আহোমৰ মুদ্ৰাবিলাক আছিল আঠ কোণীয়া আছিলে অষ্টভোজ আছিলে অপশ্যন নাম্বাৰ ডিটো হৈছে শুদ্ধতৰ নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নাম্বাৰ টু হাণ্ড্ৰেড ফৰ্টি টু আই আৰ ডি পিৰ ফুল ফৰ্ম কি আৰু এইখিনিতে কৈ থওঁ আপোনালোকে যদি কুৱেশ্যনবিলাকৰ উত্তৰবিলাক জানে তেতিয়াহ'লে নিজকে পৰীক্ষা কৰি চাবৰ বাবে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে ভিডিঅ'টো প'ষ্ট কৰিব আৰু কমেণ্ট কৰি জনাব ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ বিটো ইণ্টিগ্ৰেটেড ৰুৰেল ডেভেলপমেণ্ট প্ৰগ্ৰেম অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ শুদ্ধতৰ কুৱেশ্যন নম্বৰ নেক্সট কুৱেশ্যনত গৈছোঁ অসমৰ সিংহ পুৰুষ কোন চ' এইটো কুৱেশ্যন আচলতে এ বি ইউ বিত অহা কুৱেশ্যন হয় চ' খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অপশ্যনবিলাক দিয়া আছে বিষ্ণুৰাম মেধি ৰুদ্ৰ বৰুৱা ৰাধা গোবিন্দ বৰুৱা ৰাধা গোবিন্দ বৰুৱা সত্যপ্ৰসাদ বৰুৱা ইয়াৰ শুদ্ধতৰ অপশ্যন নাম্বাৰ চিটো ৰাধা গোবিন্দ বৰুৱাক অসমৰ সিংহ পুৰুষ বুলি কোৱা হয় নেক্সট কুৱেশ্যনত গৈছোঁ নাইনটিন ছিক্সটি থ্ৰীত কোনখন ৰাজ্যক পৃথক কৰা হৈছিলে অপশ্যনবিলাক দিয়া আছে নাগালেণ্ড অৰুণাচল প্ৰদেশ মিজোৰাম আৰু ত্ৰিপুৰা দিয়া হৈছে ঊনৈছশ তেষষ্ঠি চনত নাগালেণ্ডক পৃথক কৰা হৈছিলে ছেপাৰেট কৰা হৈছিলে অপশ্যন নাম্বাৰ এইটো লাভলীনা বৰগোহাঁই কিমান চনত ভাৰত চৰকাৰে অৰ্জুন বঁটা প্ৰদান কৰিছিল অপশ্যনবিলাক দিয়া আছে টু থাউজেণ্ড নাইনটিন টু থাউজেণ্ড টুৱেণ্টি টু টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ বি টু দুহেজাৰ বিছ চনত লাভলীনা বৰগোহাঁইক অৰ্জুন বঁটা প্ৰদান কৰিছিলে দুহেজাৰ বিছ চনত নেক্সট কুৱেশ্যনত গৈছোঁ চিল্কা হ্ৰদ ক'ত আছে অপশ্যনবিলাক দিয়া আছে ভূপাল উৰিষ্যা পাঞ্জাৱ আৰু হাৰিয়ানা ইয়াৰ শুদ্ধ উত্তৰ হৈছে চিল্কা লেক আছে চিল্কা হৰ্ড আছে উৰিষ্যাত আছে অপশ্যন নাম্বাৰ বিটো হৈছে শুদ্ধ উতৰ নেক্সট কুৱেশ্যনত গৈছোঁ এন ই ডি এফ চিৰ মুখ্য কাৰ্যালয় ক'ত আছে এন ই ডি এফ চি অপশ্যনবিলাক চাওক এবাৰ কহিমা শ্বিলং গুৱাহাটী আৰু আইজেল দিয়া আছে ইয়াৰ শুদ্ধহঁতৰ অপশ্যন নাম্বাৰ বিটো হৈছে শ্বিলং এন ই ডি এফ চিৰ মুখ্য কাৰ্যালয় আছে শ্বিলঙত আছে নেক্সট কুৱেশ্যনত গৈছোঁ অসমত পৌৰ নিগম থকা নগৰ কেইখন অপশ্যনবিলাক দিয়া আছে দুখন চাৰিখন তিনিখন আৰু এখন দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে এখন অসমত পৌৰ নিগম থকা নগৰ হৈছে এখন নেক্সট কুৱেশ্যনত গৈছোঁ অসম চাহ নিগম আছাম টি কৰ্পৰেশ্যন কেতিয়া গঠন কৰা হয় অপশ্যনবিলাক দিয়া আছে নাইণ্টিন চেভেণ্টি ওৱান নাইণ্টিন চেভেণ্টি নাইণ্টিন চেভেণ্টি থ্ৰী আৰু নাইণ্টিন চেভেণ্টি ফ'ৰ দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন নাম্বাৰ বি টু নাইণ্টিন চেভেণ্টিত অসম চাহ নিগম আসাম টি কৰ্পৰেশ্যন গঠন কৰা হৈছিলে ঊনৈছশ সত্তৰ চনত অসমৰ ৰাজধানী শ্বিলঙত কেতিয়া পতা হয় অপশ্যনবিলাক দিয়া আছে এইটিন চেভেণ্টি ফ'ৰ নাইণ্টিন ছেভেণ্টি থ্ৰী নাইণ্টিন চেভেণ্টি ফ'ৰ এইটিন চেভেণ্টি ফাইভ ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ এইটো এইটিন চেভেণ্টি ফ'ৰত অসমৰ ৰাজধানী শ্বিলঙত পতা হৈছিলে নেক্সট কুৱেশ্যনত গৈছোঁ অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ কেতিয়া স্থানান্তৰ কৰা হৈছিলে কেতিয়া শ্বিফ্ট কৰা হৈছিলে অপশ্যনবিলাক চাওক এবাৰ এইটিন চেভেণ্টি ফ'ৰ নাইণ্টিন ছেভেণ্টি থ্ৰী নাইণ্টিন চেভেণ্টি টু নাইণ্টিন ছেভেণ্টি ফ'ৰ ইয়াৰ শুদ্ধত হৈছে নাইণ্টিন চেভেণ্টি থ্ৰীত কৰা হৈছিলে অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৱালৈ স্থানান্তৰ কৰা হৈছিলে শ্বিফ্ট কৰা হৈছিলে নাইণ্টিন ছেভেণ্টি থ্ৰীত সোমনাথ মন্দিৰ ক'ত অৱস্থিত অপশ্যনবিলাক দিয়া আছে নিউ দেলহী মুম্বাই গুজৰাট আৰু উৰিষ্যা দিয়া আছে সোমনাথ মন্দিৰ আছে গুজৰাট গুজৰাটত আছে অপশ্যন নাম্বাৰ চি হেউজ ঘাইপথ নীতি কেতিয়া গ্ৰহণ কৰা হৈছে অপশ্যনবিলাক দিয়া হৈছে দুহেজাৰ পোন্ধৰ দুহেজাৰ সোতৰ দুহেজাৰ ওঠৰ দুহেজাৰ দহ ইয়াৰ শুদ্ধতৰ হৈছে টু থাউজেণ্ড ফিফটিনত হেউজ ঘাইপথ নীতি গ্ৰহণ কৰা হয় অপশ্যন নাম্বাৰ এ মনোউথ মুখৰ হৃদয় উপন্যাসখন কাৰ ছ' এইটো কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট হয় অপশ্যনবিলাক চাওক কি কি দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ এটো এচ এ দৰ্জে থেংচি উপন্যাসখন হৈছে তেওঁৰ মৌন' উঠ মুখৰ হৃদয় চমন ৰাখিব নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নাম্বাৰ টু হাণ্ড্ৰেড ফিফটি ফাইভ মোৰ সোঁৱৰণী আত্মজীৱনীখন কাৰ অপশ্যনবিলাক দিয়া আছে বেণুধৰ শৰ্মা পদ্মনাথ গোহাঁই বৰুৱা চন্দ্ৰপ্ৰসাদ শইকীয়া আৰু প্ৰফুল্ল চন্দ্ৰ বৰুৱা দিয়া আছে ইয়াৰ শুদ্ধতৰ অপশ্যন নাম্বাৰ বি টো পদ্মনাথ গোহাঁই বৰুৱা মোৰ সোঁৱৰণি আত্মজীৱনীখন হৈছে পদ্মনাথ গোহাঁই বৰুৱা নেক্সট কুৱেশ্যনত গৈছোঁ চন্দ্ৰ ভাৰতীৰ নামে কোনজন কবি প্ৰখ্যাত অপশ্যনবিলাক দিয়া আছে মাধৱদেৱ ভট্টদেৱ ৰাম সৰস্বতী আৰু দামোদৰদেৱ ইয়াৰ শুদ্ধ উত্তৰ হৈছে ভট্টদেৱক চন্দ্ৰ ভাৰতীৰ নামে জনা যায় নেক্সট কুৱেশ্যন গৈছোঁ টু হাণ্ড্ৰেড ফিফটি চেভেন নামঘোষাক কোৱা হয় নামঘোষাক কি বুলি কোৱা হয় কি গীত বুলি কোৱা হয় অপশ্যনবিলাক দিয়া আছে জীৱন নাটৰ গীত মহাপ্ৰস্থানিক গীত জীৱনৰ গীত আৰু ধৰ্ম গীত দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে মহাপ্ৰস্থানিক গীত বুলি কোৱা হয় নামঘোষাক নেক্সট কুৱেশ্যনত গৈছোঁ টু হাণ্ড্ৰেড ফিফটি এইট বিশ্বৰ সৰ্বাধিক ভূমিকম্প হোৱা দেশখনৰ নাম কি অপশ্যনবিলাক দিয়া আছে জাপান ইণ্ডিয়া আমেৰিকা কানাডা ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নাম্বাৰ এইটো জাপানত সৰ্বাধিক ভূমিকম্প হয় নেক্সট কুৱেশ্যনত গৈছোঁ আহোমৰ দ্বিতীয় ৰাজধানী আছিল অপশ্যনবিলাক দিয়া আছে চৰাইদেউ যোৰহাট গড়গাঁও শিৱসাগৰ ইয়াৰ শুদ্ধ উত্তৰ হৈছে গড়গাঁও আছিলে আহোমৰ দ্বিতীয় ৰাজধানী আহোমৰ প্ৰথম ৰাজধানী আছিলে চৰাইদেউ আৰু শেষ ৰাজধানী আছিলে যোৰহাটত ছ' মনত ৰাখিব দ্বিতীয় আছিলে গড়গাঁও প্ৰথম আছিলে চৰাইদেউ আৰু লাষ্ট ৰাজধানী আছিলে শেষ ৰাজধানী আছিলে যোৰহাটত সুভাষ চন্দ্ৰ বসুৰ অন্তিম বাক্যটো কি আছিল অপশ্যনবিলাক দিয়া আছে মই এতিয়া স্বাধীন আমি সকলোৱে স্বাধীন মই এতিয়া যাওঁগৈ মই এতিয়া শুব বিচাৰিছোঁ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ডিটো মই এতিয়া শুব বিচাৰিছোঁ সুভাষ চন্দ্ৰ বসুৰ অন্তিম বাক্যটো হৈছে মই এতিয়া শুভ শুব বিচাৰিছোঁ নেক্সট কুৱেশ্যনত কৈছোঁ গোপেশ্বৰ দেৱালয় ক'ত অৱস্থিত অপশ্যনবিলাক দিয়া আছে চৰাইদেউ তেজপুৰ মাজুলী নলবাৰী ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ বি টো তেজপুৰত অৱস্থি অৱস্থিত গোপেশ্বৰ দেৱালয় আছে তেজপুৰত আঠখেলীয়া নামঘৰৰ লগত কোনজন আহোম ৰজা জড়িত হৈ আছে ইয়াৰ শুদ্ধতৰ হৈছে গদাধৰসিংহ জড়িত হৈ আছে আঠখেলীয়া নামঘৰ কোনখন নৈৰ পাৰত অৱস্থিত অপশ্যন দিয়া আছে কাকডোঙা কিলিং কুমতীয়া কলিয়নী ইয়াৰ শুদ্ধতৰ অপশ্যন নাম্বাৰ এইটো কাকডোঙা নেক্সট কুৱেশ্যন আঠখেলীয়া নামঘৰ কোনখন জিলাত অৱস্থিত অপশ্যনবিলাক দিয়া হৈছে যোৰহাট গোলাঘাট মাজুলী বৰপেটা ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ বি টু গোলাঘাট জিলাত অৱস্থিত আঠখেলীয়া নামঘৰ চ' ধন্যবাদ আজিৰ ভিডিঅ'ত এইকেইটাই আছিল আৰু যদি ভাল পালে তেতিয়াহ'লে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ